তেওঁক মিচি ভাষা দিৱস উদযাপনৰ আপোনাৰ ভাষা সাহিত্যৰ আপুনি এজন সভাপতি হিচাপে আপোনাৰ অনুভৱ আজিৰ সম্পাদক হিচাপে অনুভৱটো খুবেই ভাল আমাৰ আজি ধৰক জোনাই চিলাপদাৰ ধেমাজি মাজুলী ঢকুৱা কান্না আজু বনৰি লখিমপুৰ বিহপুৰীয়া শিৱসাগৰ চবতে আমাৰ উদযাপন কৰা হৈছে আজিৰ দিনটোতে ঊনৈছশ পঁচাশী চনৰ আজিৰ ত্ৰিছ অক্টোবৰৰ দিনটোতেই অসম চৰকাৰে তেতিয়াৰ দিনৰ এজি পি অসম গণবৰগৰ চৰকাৰ আছে তেতিয়াই মিচিং ভাষাটোক ভাষা হিচাপে স্বীকৃতি দিছিল আৰু ঊনৈছশ পঁচাশী চনৰ ত্ৰিছ অক্টোবৰত মিচিং ভাষাক ভাষা হিচাপে স্বীকৃতি দি ছিয়াশী চনত দুশখন স্কুল তেখেতলোকে দিছিলে ভাষাৰ পঢ়া ভাষা পঢ়াখনৰ একেখন স্কুলত একোজন শিক্ষকো নিযুক্তি দিছিলে তেখেতলোকে দিছিলে তেতিয়া ভাষা শিক্ষক হিচাপে দিছিলে ছাবজেক্ট লেংগুৱেজ ক্লাছ ফ'ৰ এণ্ড ক্লাছ থ্ৰী একেখন স্কুলত তেখেতলোকে দিছিলে আৰু এইদিন ধৰি আজিৰ তাৰিখলৈকে আজি একচল্লিছটা বছৰ হ'ল ভাষা শিক্ষক হিচাপে ভাষা দিৱস হিচাপে উদযাপন কৰি আহিছোঁ আৰু যোৱা দুহেজাৰ পঁচিছ চনৰ ফেব্ৰুৱাৰী মাহৰ দুই তাৰিখে আমি মিচিং ভাষাত মাধ্যম হিচাপে আমি পাঠদান কৰোঁ দুশখন স্কুলত পাঠদান কৰা আৰম্ভ কৰিছোঁ গতিকে মিচিং মানুহৰ কাৰণে আৰু ভাল ভাষা প্ৰেমিক মানুহৰ কাৰণে আৰু ভাল যে অসম চৰকাৰে মিচিং ভাষাটোক মাধ্যম হিচাপে ঘোষণা কৰিছে আৰু আমাৰ দুশখন স্কুলত ইতিমধ্যে পাঠদান আৰম্ভ হৈছে আমাৰ দুহেজাৰ চৌব্বিছ পঁচিছ চেঞ্চাছ মতে এঘাৰখন ডিষ্ট্ৰিকত ষোল্লশ পঁয়ষষ্ঠিখন আছে প্ৰাথমিক বিদ্যালয় তাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট এশ শতাংশ মিচিং ছাত্ৰ ছাত্ৰী থকা প্ৰাথমিক বিদ্যালয় আছে সাতশ বিয়াল্লিছখন আমি অসম চৰকাৰক আপোনালোকৰ চেনেলৰ জৰিয়তে আমি আহ্বান জনাওঁ সাতশ বিয়াল্লিছখনকে আমাক মাধ্যমিক হিচাপে ঘোষণা কৰিবৰ কাৰণে দাবী আছে আমাৰ আৰু আমি আশা কৰিছোঁ এই দুহেজাৰ ছাব্বিছ চনৰ পহিলা এপ্ৰিলৰ পৰা অৰ্থাৎ শিক্ষাবৰ্গৰ পৰা আঠশ বিয়াল্লিছখন স্কুলত আমি মাধ্যম হিচাপে পাবলৈ আশা ৰাখিছোঁ আৰু অসম চৰকাৰক আমি দাবী জনাই আছোঁ আলোচনা বিলোচনা হৈ আছে আৰু ইতিমধ্যে আমাৰ ক্লাছ টুৰ কাৰণে যোৱা বছৰ আমাৰ ছ্ৰেণী আৰু প্ৰথম শ্ৰেণীৰ ক্লাছ আৰম্ভ হৈছিলে আৰু ইতিমধ্যে অসম চৰকাৰ আৰু মিচিং অট'নমাছ কাউঞ্চিলে চিটি আমাক পঠিয়াইছে ক্লাছ টুৰ কাৰণে আমাক পাঠ্যপুথি প্ৰণয়নৰ পাঠ্যপুথি প্ৰিপেৰেশ্যনৰ কাৰণে মিচিং আগমকাবাঙি আলোচনা বিলোচনা কৰি অহা সপ্তাহৰ পৰা দ্বিতীয় শ্ৰেণীৰ পাঠ্যপুথি আমি প্ৰস্তুতৰ কাম আৰম্ভ কৰিম ইয়াৰ পৰাই আপোনাৰ পাঠ্যপুথি বিতৰণৰ শুভাৰম্ভ কৰিছিল হয় কিন্তু আজি আজি পৰ্যন্তলৈকে এই বিদ্যালয়বিলাকত যিটো পাঠ্যপুথি আছে কিন্তু শিক্ষক নহয় এই বিষয়ে আপুনি কি ক'ব আমি ধৰ বিপৰীতে দুশখন স্কুল দুশকণ আমি শিক্ষক নিযুক্তি দিছোঁ চিলেকশ্যন কৰিছোঁ বাছনি কৰিলোঁ মিচিং আকৌ আৰু সেইমতে আমি দুটা চাৰিটা পৰ্যায়ত আমি ট্ৰেইনিঙো কৰিলোঁ আৰু তেখেতলোকে হৈছে জেনেৰেল টিচাৰ অৰ্থাৎ আমি যিটো ক'ম যে জেনেৰেল টিচাৰ আছিলে আৰু মিচিং শিক্ষক আছিলে আৰু তেখেতলোকক লৈ আমি শিৱসাগৰ যোৰহাট ধেমাজি লখিমপুৰসমূহ ডায়েটত আমি ট্ৰেইনিং কৰিলোঁ আৰু চাৰিদিনীয়া প্ৰশিক্ষণৰ পাছত আমি যিসকল প্ৰশিক্ষণে আমাৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে তেখেতলোকক আমি দুয়োখন স্কুলত নিযুক্তি দিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ আৰু চৰকাৰৰ কিবা কাৰিকৰী বিজুতিৰ কাৰণে সেইখিনি দিব পৰা নাই বুলি আমাক জনাইছে সেইকাৰণে আমি মিচিং আগম কবাং আৰু মিচিং জাতীয় সংগঠনৰ নেতৃত্বত আমাৰ আলোচনাত মিলিত হৈছোঁ যে যি কাৰিকৰী বিষয় আছে যি কাৰিকৰী গণ্ডগোল আছে সেইখিনি ডিষ্ট্ৰিক্ট অফিচাৰসমূহে অসম চৰকাৰক জনাব লাগে আৰু অসম চৰকাৰক আমি সেই কথাবোৰ অৱগত কৰিছোঁ আৰু যদি নহয় আমি গণতান্ত্ৰিকভাৱে প্ৰতিটো ডিষ্ট্ৰিকত অৰ্থাৎ এঘাৰখন ডিষ্ট্ৰিকত আমি গণতান্ত্ৰিকভাৱে মিচিং ভাষাৰ শিক্ষক নিযুক্তি দিবৰ কাৰণে আমি আন্দোলন কৰিবলৈ আমি আলোচনা বিলোচনা কৰিছোঁ অন্যটো আমাৰ উপায় নাই আমি ভিতৰতো মই গৈছোঁ যে শিক্ষক নিযুক্তিবোৰত বহুত কেলেংকাৰী আছে আৰু সেইটো ইমান সহজ কথাও নহয় যিহেতু বেলেগ এখন স্কুলত বা বেলেগ এখন স্কুললৈ শিক্ষক অনাটো ইমান সহজ কথা নহয় আৰু সিহঁতৰ চৰকাৰৰ মতে ছিংগুল টিচাৰ হ'ব নোৱাৰে আৰু আমি আমাৰ আমি আমাৰ তালিকা আমি যুগুত কৰোঁ যে যিসকল মিচিং ভাষাটোক অধ্যয়ন কৰি আছে যিখিনি চৰ্চা কৰি আছে এনেকুৱা শিক্ষকক আমি দুশজন বাছনি কৰি আৰু আমি প্ৰশিক্ষণ কৰি কৰিছিলোঁ আৰু প্ৰশিক্ষণ দিয়াৰ পাছতো আজিৰ তাৰিখলৈকে আমাৰ স্কুলসমূহত শিক্ষক নিযুক্তি নিদিয়াটো আচৰিত দুৰ্ভাগ্যজনক কথা গতিকে আমি মিচিং আগম কেইবাঙে আলোচনা বিলোচনা মিচিং জাতীয় সংগঠনসমূহৰ লগত আলোচনা কৰিছোঁ ইয়াৰ অন্যতা একো নহ'লে আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হওঁ